কেনে আছে উত্তৰ কাশীৰ সিলকিয়ারা টানেলৰ ভিতৰত আবদ্ধ সেই 41 গৰাকী শ্ৰমিক তেওঁলোকক মনিটৰ কৰিবলৈ এতিয়া ব্যৱহাৰ কৰা হ'ব ৰোবট ৰোবটিক টেকনলজিৰ জৰিয়তে তেওঁলোকক অহৰহ পৰ্যবেক্ষণত ৰখা হ'ব যে তেওঁলোকৰ মানসিক স্থিতি কেনে আছে বা তেওঁলোক সম্পূৰ্ণৰূপে সুস্থ হৈ আছে নে নাই এই গোটেই বিষয়টোত এতিয়া ৰোবটেৰে গোটেই বিষয়টো আচলতে চোৱা হ'ব Exolis Koraki Abodo Hoitoka Stromiko Kudharobabe Fale Ohora Uttarabijan Suliese. Manual drilling hoise, logote, vertical drilling hoise, Kirutar Matote, Teonluk, Jihetu, Pry E Hulota Din Teonluke, Otikrom Kurise, Kurankotor Peterot, Swahabi Kota, Jekonukor, Manokik City, Kenequa Hoi Takiba Teonuki or Bosta Takibo. He be Hoitukla Hodayata, Udignota, Eta Ase, Teonukor Purialo, Luk Udigno, Jihokolu Darkari Dol, Teonuk Udigno, Peter Toka Lukokol to Digno Hoy, Teonuk at a Belek Hornor, at a Kolpona Kuribo, Nuara Puribikor Matote, Teonukase. Etia Teonukor Hippuris City Monitor Kuribor Babe, Robotics Technology. ব্যৱহাৰ কৰা হ'ব ৰোবটিক বিশেষজ্ঞ মেলেন্ড ৰাজ তেওঁ ইতিমধ্যে এই সন্দৰ্ভত বিশেষজ্ঞসকলৰ হৈতে বা উদ্ধাৰকাৰী বাহিনী যিসকলে স্বাস্থ্যতা কৰি আছে তেওঁলোকৰ হৈতে বৈঠকত মিলিত হৈছে আলাপ আলোচনা হৈছে আৰু অতি শীঘ্ৰে হয়তো এই ব্যৱস্থাটো কৰা হ'ব তেওঁ জনায়েছে যে যি ৰোবটিক টেকনলজি তাৰ ভিতৰত ব্যৱহাৰ কৰা হ'ব এই গুটেই আবদ্ধ হৈ থকা লোকসকলক তেওঁলোকক তেওঁলোকৰ মেন্টেল ওয়েলবিং বা তেওঁলোকৰ মানসিকভাৱে তেওঁলোক সুস্থ হৈ আছে নে নাই বা সবল হৈ আছে নে নাই সুস্থত হৈও সেই বিষয়টোৰ বাবে যি টেকনলজি বা যি ৰোবটছ ব্যৱহাৰ কৰা হ'ব সেই গুটেই টেকনলজিটোৰ হৈছে ঘৰুৱাভাৱে নিৰ্মিত ইনডিজিনিয়াস টেকনলজি মেলেন্ড ৰাজে লগতে কয় যে টেকনলজিটো এনেকুৱা বা ৰোবটিক্স যি ব্যৱহাৰ কৰা হ'ব সেই টেকনলজিটো এনেকুৱা যে অহৰহ তেওঁলোকক 24 ঘণ্টাই তেওঁলোকক নজৰত ৰাখিব পৰা যাব যে তেওঁলোক সুস্থ হৈ আছে নে নাই ইণ্টাৰনেট সেৱা ভিতৰত উপলব্ধ কৰোৱাৰ কথা গম পোৱা গৈছে আৰু ইয়াৰ ওপৰিও এই ৰোবটৰ অন্যতম যি গুৰুত্বপূৰ্ণ কথা হেয়া এইখিনি হ'ব যে কৰবাত ভিতৰত অতি বিষাক্ত গেছ পোৱা গৈছে নেকি মিথেন জাতীয় কিবা তেনেকুৱা বিষাক্ত গেছ ওলাইছে নেকি ভিতৰত সেই বিষয়টোৰো গোটেইখিনি তথ্য আহৰণ কৰিব পাৰিব এই ৰোবটে আৰু সেই অনুসৰিয়ে গেছৰ ক্ষেত্ৰতো কৰবাত যদি বিষাক্ত গেছ আছে ভিতৰত সেই বিষয়েও কিছু অহৰহ নিৰীক্ষণ কৰি থাকিব পাৰিব এই ৰোবটিক টেকনলজিয়ে বা ৰোবটে চাওক স্বাভাৱিক কথা যে 12 নৱেম্বৰৰ পৰা এই সকল শ্ৰমিক ভিতৰত আবদ্ধ হৈ আছে উদ্ধাৰ কাৰ্য বিভিন্ন ধৰণৰ চলিছে অহৰহ চলাবলৈ চেষ্টা কৰি আছে কিন্তু কৰবাজন কৰবাত বারে বারে বাধা আহিছে উদ্ধাৰ অভিযান আশা কৰা ধৰণে আগবঢ়া নাই তাৰ মাজতো সকলোৱে আশা কৰি আছে যে শীঘ্ৰে সফলতা আহিব আৰু তেওঁলোকক ভিতৰৰ পৰা উদ্ধাৰ কৰিব পৰা যাব আৰু সেইবাবে বিভিন্নতা দিশ অৱলম্বন কৰা হৈছে তেওঁলোকৰ সুৰক্ষা দিশটোৰ প্ৰতি লক্ষ্য ৰাখিও খুব গুৰুত্ব দিয়া হৈছে আৰু এই যে ৰোবটিক সিস্টেমৰ কথা কোৱা হৈছে এই ৰোবটছৰ তিনিটা দিশ আছে প্ৰথমটো দিশ ই গেছ ডিটেকচন কৰিব পাৰে গেছ ডিটেকচনৰ সিস্টেম এটা এই ৰোবটছৰ সৈতে সংলগ্ন হৈ আছে আৰু ইয়াৰ উপৰিও ই ইণ্টাৰনেট সেৱা উপলব্ধ কৰোৱাব পাৰে আৰু লগতে ভিতৰত আবদ্ধ হৈ থকা লোকসকল সুস্থ হৈ আছে নে নাই সেইখিনি মনিটৰো কৰি থাকিব পাৰে ৰোবটে তাকো প্ৰায় 100 মিটাৰ দূৰত্বৰ পৰাই ইয়াৰ পূৰ্বে এই গোটেই ৰোবটিক এই ধৰণৰ ব্যৱস্থাটো ৰোবট ব্যৱহাৰ কৰাৰ ব্যৱস্থাটো লক্ষ্ণৌত এটা বিশেষ ঘটনাত প্ৰযোজ্য কৰা হৈছিল য'ত এটা অট্টালিকা খহি পৰিছিল ভিতৰত আবদ্ধ হৈ আছিল 14 গৰাকী আৰু সেই 14 গৰাকীক জীৱন্তে উদ্ধাৰ কৰা হৈছিল তেওঁলোকক মনিটৰ কৰি থকাৰ যিটো কাম সেয়া এই টেকনলজিৰে বা এই ৰোবটেই কৰিছিল আৰু এই গোটেই সিস্টেমটো কেনেকুৱা চেন্সৰছবোৰ ভিতৰত থাকিব ৰোবটৰ আৰু বাকী ৰোবটৰ যিখিনি অংশ তথ্যপাতি যুগুত কৰা সেইখিনি বাহিৰত সম্ভৱত লগোৱা হ'ব বা বাহিৰত প্লেচ কৰা হ'ব আৰু তাৰ পিছতে অহৰহ ই কাম কৰিবলৈ আৰম্ভ কৰিব ভিতৰৰ তথ্য ই সঠিকভাৱে দিবলৈ সক্ষম হ'ব চাওক স্বাভাৱিকতে ভিতৰত আবদ্ধ হৈ থকা লোকসকলৰ বাবে প্ৰতিটো ক্ষণে একো একোটা দিনৰ দৰে পাৰ হৈছে কিয়নো তেওঁলোক আজি সেই 12 নৱেম্বৰৰ পৰা ভিতৰত আবদ্ধ হৈ আছে আৰু তেওঁলোকক খাদ্যপাতি যোগান ধৰা হৈছে কিন্তু তেওঁলোকক অক্সিজেন ধৰা হৈছে যোগান কিন্তু কেতিয়া ওলাই আহিব পাৰিব সেই মাটি কেতিয়া আঁতৰিব সেই বাট কেতিয়া মুকলি হ'ব এইবোৰ প্ৰশ্ন হয়তো তেওঁলোকৰ মনত অহৰহ আহি আছে তেওঁলোকে যিমানেই তেওঁলোকৰ ধ্যান আঁতৰাই নাৰাখক কিয় তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত নিজৰ পৰিস্থিতি সম্পৰ্কে অৱগত যদিওবা সেই টানেলৰ ভিতৰতে তেওঁলোকে কাম কাজ কৰিছিল সেই টানেল নিৰ্মাণৰ কামতেই তেওঁলোক নিয়োজিত হৈ আছিল কিন্তু সেই সুৰংগত সেই টানেলত যেতিয়া তেওঁলোক আবদ্ধ হৈ পৰিছে ওলাই যোৱাৰ কোনো বাট নাই তেওঁলোকৰ বহুতেই হয়তো এটা উদ্বিগ্নতাৰ সময় এটা পাৰ কৰিছে
কিন্তু সেই উদ্বিগ্ন হৈ থকাৰ অৱস্থাৰ পৰা তেওঁলোকৰ মনোবল অহৰহ এফালে মনোবল তেওঁলোকক সবল কৰি ৰখাৰ বাবে মনোবল বৃদ্ধিৰ বাবে তেওঁলোকক চেষ্টা বাহিৰৰ পৰা কৰি থকা আছে চিকিৎসকৰ দল তাত উপস্থিত হৈছে বিভিন্নজনে পৰিয়ালৰ লোকৰ সৈতে কথা বতৰা তেওঁলোকৰ পাতি তেওঁলোকে আছে কিন্তু তাৰ মাজতো উদ্ধাৰ অভিযানৰ শেষ হবলৈ বা উদ্ধাৰ অভিযানৰ সফলতালৈ উদ্ধাৰ অভিযান অৰ্থাৎ এই গোটেই খনন কাৰ্যৰ শেষ হবলৈকে হয়তো তেওঁলোকে ৰৈ আছে অধীৰ অপেক্ষাৰে কিন্তু তেতিয়ালৈকে এই ৰবটিক ছিষ্টেম ব্যৱহাৰ কৰি বা আন আন বিষয়েৰে তেওঁলোকক পৰ্যবেক্ষণত ৰখা তেওঁলোকৰ মনিটৰ কৰি থকাৰ বিষয়খিনিও অন্যতম এটা গুৰুত্বপূৰ্ণ দিশ হিচাপে বিবেচিত হৈছে যি গোটেই দিশটো আচলতে খুব গুৰুত্ব সহকাৰে লৈ এই উদ্ধাৰ অভিযান এই ধৰণে লগত লৈ আগবাঢ়িছে যি নহওক আশা সকলোৱে এয়াই কৰিছে যে অতি শীঘ্ৰে খনন কাৰ্য সম্পূৰ্ণ হওক আৰু সুৰংগৰ ভিতৰত উদ্ধাৰকাৰী বাহিনীয়ে সুৰংগৰ ভিতৰৰ পৰা তেওঁলোকক বাহিৰলৈ উলিয়াই আনিবলৈ সক্ষম হওক তেতিয়ালৈকে হয়তো অপেক্ষা কৰাৰ বাহিৰে হয়তো আৰু কোনো উপায় নাই সেইসকল আবদ্ধ হৈ থকা শ্ৰমিকৰ